আৰম্ভ হল ধনশিৰি মহকুমাৰ ঐতিহ্যমণ্ডিত সৰুপথাৰ কেন্দ্ৰীয় ৰঙালী বিহু। 23, 24 আৰু 25 এপ্ৰিল তাৰিখে তিনিদিনীয়াকৈ আৰম্ভ হোৱা 58 সংখ্যক ৰঙালী বিহুৰ আৰম্ভণিতে পতাকা উত্তোলন, শ্বহীদ তৰ্পণ আৰু এটি সমবেত সংগীত পৰিৱেশনেৰে কাৰ্যসূচীৰ শুভাৰম্ভ কৰে। ইয়াৰ পিছতেই উদযাপন সমিতিৰ বিষয়ববীয়াসকলে ধনশিৰি মহকুমাৰ বয়োজ্যেষ্ঠ ব্যক্তিসকলক সমজুৱাকৈ গুৰুসেৱা কৰে আৰু এটি বিহুৰ জলপানেৰে সকলোকে আপ্যায়ন কৰে। পৰৱৰ্তী সময়ত সমজুৱাকৈ কণীযুঁজ প্ৰতিযোগিতা আৰম্ভ হয়। ছাত্ৰ ছাত্ৰীসকলৰ মাজত চিত্ৰাংকন কুইজ প্ৰতিযোগিতা আৰু মহিলাসকলৰ মাজত সংগীত চকী, ৰচিতনা আৰু টেকেলি ভঙা প্ৰতিযোগিতাৰে প্ৰথম দিনৰ কাৰ্যসূচী সামৰণি মাৰিব। যোৱা কিছু বছৰৰ পৰা আমি বিভিন্ন জাতি জনগোষ্ঠীয়ে স্বকীয় আত্মপ্ৰকাশ কৰিবলৈ গৈ সকলোৱে অসমীয়া জাতি বুলি আমি যাক কওঁ, বিভিন্ন জাতি জনগোষ্ঠী একত্ৰিত হৈ যাক বৃহত্তৰ অসমীয়া বুলি কোৱা হয় সেই অসমীয়া সংজ্ঞা ক্ৰমাৎ সংকুচিত হৈ অহা আমি পৰিলক্ষিত হৈছে। সেই অসমীয়া সংজ্ঞাক বৃহত্তৰ অসমীয়া হিচাপে জীয়াই ৰাখিবলৈ এটাই আছে অনুষ্ঠান, সেয়ে হৈছে আমাৰ বিহু। সেয়ে আমি সৰুপথাৰ কেন্দ্ৰীয় বিহু সন্মিলনেও সকলো ৰাইজৰ একত্ৰিত প্ৰচেষ্টাত, বিভিন্ন জাতি জনগোষ্ঠীৰ একত্ৰিত প্ৰচেষ্টাত 58 সংখ্যক সৰুপথাৰ কেন্দ্ৰীয় ৰঙালী বিহু সন্মিলন তিনিদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচী অনুষ্ঠিত কৰিবলৈ লৈছোঁ। এই সন্মিলনখনে অনুষ্ঠিত কৰিবলৈ যাওঁতে যিসকল ব্যক্তিয়ে আমাক সৰ্বতোপ্ৰকাৰে সহযোগ জনাইছে তেখেতসকলক এই বিহু মঞ্চৰ বাকৰিৰ পৰা উদযাপন সমিতিৰ সমূহ কৰ্মকৰ্তা হৈ ধন্যবাদ জ্ঞাপন কৰিছোঁ। লগতে এটা কথা ক'ব বিচাৰিছোঁ, কেৱল মাত্ৰ আমাক আৰ্থিক সহযোগিতা নালাগে, আপোনালোকে বিহু সন্মিলনখন সফলতাৰে অনুষ্ঠিত কৰিবলৈ শাৰীৰিকভাৱে সকলো উপস্থিত হওক, আমাৰ সকলো কাৰ্যসূচীতে সহযোগ কৰক, সেই আহ্বান আমি সকলো জাতি জনগোষ্ঠীক আহ্বান জনাইছোঁ, আমাৰ শ্ৰদ্ধাৰ ব্যৱসায়ীসকলক আহ্বান জনাইছোঁ, সকলোকে একোখনকৈ গামোচা আৰি সন্মান প্ৰদৰ্শন কৰিবৰ কাৰণে অনুৰোধ জনাইছোঁ। আমি বহু ব্যৱসায়ীয়ে স্বতঃস্ফূৰ্তভাৱে আমাক সহযোগ কৰা দেখা গৈছে, যিসকলে এতিয়াও কৰা নাই হয়তো তেওঁলোকে অজ্ঞতাবশতঃ এই বিহু সন্মিলনখন তেওঁলোকৰ প্ৰতিষ্ঠানসমূহত অৰা নাই। এই বিহু মঞ্চৰ বাকৰিৰ পৰা পুনৰবাৰ আহ্বান জনাইছোঁ সকলোকে আমাৰ শ্ৰদ্ধাৰ বিহুৱানখন তেওঁলোকৰ প্ৰতিষ্ঠানসমূহৰ সন্মুখত আৰি বিহুক প্ৰতি তথা সন্মিলনৰ উদযাপন সমিতিৰ বা কেন্দ্ৰীয় সমিতিৰ আহ্বানক সন্মান জনাবলৈ আহ্বান জনাইছোঁ। আৰু যিসকল বিভিন্ন জাতি জনগোষ্ঠীৰ লোক আজি পতাকা উত্তোলনস্থলীত আহিব পৰা নাই তেখেতসকলকো আহ্বান জনাইছোঁ, অনাগত দিনকেইটাত আমাৰ যিসমূহ কাৰ্যসূচী আছে, শোভাযাত্ৰা আছে, অন্যান্য প্ৰতিযোগিতা আছে, এইসমূহত সকলোকে সহায় সহযোগিতা কৰিবৰ বাবে অনুৰোধ জনাই মোৰ চমুৰ বক্তব্য সামৰণি মাৰিছোঁ।